চেলুনতে ওচৰতে দাড়ি চুলি কাটি আছিলোঁ, তাৰপিছত দেখিলোঁ দুই ধামকৈ শব্দ শুনি পিনি মই ওলাই আহিলোঁ। ওলাই আহি দেখিছোঁ দুখন গাড়ী মুখামুখি সংঘৰ্ষ হৈছে। এখন আপোনাৰ ৰং চাইডে আছিলে, কুইট আছিলে ৰেনল্ডৰ, আৰু এখন চুইফ ডিজায়াৰ আছিলে। আৰু দুইজনকে দেখিলোঁ, এজনী মাইকী মানুহ আছিলে কুইটখনত আৰু এজন ড্ৰাইভাৰ আছিলে, আৰু ইখন ছিংগল চুইফ ডিজায়াৰ এজন ড্ৰাইভাৰ আছিলে। দুইজনৰ মাজত মানে যেতিয়া সংঘৰ্ষ হ'ল, প্ৰশা মানুহ গোটেই পাব্লিক গোট খালে। গোট খোৱাৰ পিছত পুলিচ প্ৰশাসনৰ মানুহে চমজি লৈ পিনি তেখেতলোকক সোধপোছ কৰিলে। সোধপোছ কৰাৰ পিছত তেখেতলোকে দায়িত্ব লৈ থানালৈ গ'ল। বেছিকৈতো দুখ পোৱা নাই আমি দেখাত, মানে কুইটখনৰ বেলুনটো, ড্ৰাইভাৰ ছাইডৰ বেলুনটো ওলাই গৈছে, ড্ৰাইভাৰটো ছেফ হৈছে, আৰু ইখন ড্ৰাইভাৰ ইজন ড্ৰাইভাৰটো কোনো হানি বিঘিনি হোৱা নাই শৰীৰত, আৰু মাইকী মানুহ অলপ মানে হাতত, মানে লেফ্ট হেণ্ডত অলপ আঘাত পাইছে।